গাঁওলৈ যাব নোৱাৰে। অ' পাপা, এইটোৱে ভাল হ'ব। তুমি বাবুক বহুত বেছি কাম দি দিয়া, যাতে সি গাঁৱলৈ যাবলৈ সময় নাপায়। তুমি চিন্তা নকৰিবা, তাক কেনেকৈ কি কৰিব লাগে মই কৰি আছো। ঠিক আছে পাপা, তুমি অকণমান বহা, মই তোমাৰ বাবে চাহ আনোগৈ। যোৱা যোৱা, চাহ একাপ মোৰো খাবলৈ বৰকৈ মন গৈ আছে। পেহী এনেকৈ বহি আছে যে, আৰু আপোনাৰ মানুহজনী কি হৈছে, একেবাৰে অৱস্থা নাইকিয়া হৈ গৈছে যে, গা চা বেয়া নেকি আপোনাৰ? অ যতীন, মোৰ গাটো বহুত বেয়া। মই ৰাতিপুৱা তোৰ ঘৰলৈ গৈ সেইবাবে মাতি থৈ আহিছিলোঁগৈ। মই ইমান গা বেয়া যদিও বাবুলৈ খবৰ এটা দিব পৰা নাই। ভাবিলোঁ তই চহৰলৈ গৈ থাক যেতিয়া তোৰ আগতে কৈ পঠিয়াম। তই আজি চহৰলৈ যাবি নহয়? অ পেহী, মই চহৰলৈ যাম। যাম মানে এয়া যাবলৈ ওলাইয়ে আহিলোঁ। তোমাৰ কিবা ক'ব লগা আছে নেকি বাবুদাক? কোৱা কি ক'ব লগা আছে, মই কমগৈ বাৰু। বাবু আজি ঘৰলৈ নহা ছমাহ মানেই হ'ল। প্ৰথমতে সি ইয়াৰ পৰা যোৱাৰ পাছতে সপ্তাহতে তিনিবাৰ চাৰিবাৰ মোৰ ওচৰলৈ আহিছিল। কিন্তু লাহে লাহে ল'ৰাটোৱে মোৰ খবৰ এটা ল'বলৈও পাহৰিলে। এতিয়া মোৰ গাটো বহুত বেছি বেয়া, সেইবাবে তই খবৰটো দিবিগৈ আৰু ক'বি যে মোৰ তাক এবাৰ চাবলৈ বহুত বেছি মন গৈছে, সেইবাবে সি যেনে তেনে হ'লেও যাতে মোৰ ওচৰলৈ এপাক আহে। হ'ব পেহী, আপুনি চিন্তা নকৰিব, মই ইয়াৰ পৰা গৈয়ে বাবুদাক খবৰটো দিমগৈ। দিবিগৈ, মোৰ গাটো বহুত বেছি বেয়া নোহোৱা হ'লে মই খবৰ নিদিলোঁহেঁতেন। কিন্তু এতিয়া দিব দিছোঁ আৰু, কাৰণ মোৰ যে গাটো বহুত বেছি বেয়া, হয়তো জীয়াই নাথাকিবও পাৰোঁ। কিন্তু শেষৰ সময়খিনিত তাৰ মুখখন নেদেখাকৈ মই মৰিবলৈ হ'লে মোৰ আত্মাটোৱেও শান্তি নাপাব। ই যে কথাবোৰ কৈছে আৰু, কিনো গা বেয়া হৈছে, ৰ'ব, ডক্টৰক দেখালে ভাল হৈ যাব, মই বাবুদাক গৈয়ে কমগৈ। যতীন, কিবা কথা আছিল নেকি, একেবাৰে অফিচলৈকে আহিলি যে? অঁ বাবুদা, মই কালি গাঁৱলৈ গৈছিলোঁ আৰু আজি আহোঁতে পেহীয়ে মাতিছিলে, পেহীৰ ওচৰলৈ গৈছিলোঁ এপাক। কি, তই মাৰ ওচৰলৈ গৈছিলি? কচোন মা ঠিকে আছেনে? মোৰ কথা আৰু কি কবি বুইছ, এইকেইদিন কামৰ প্ৰেছাৰ ইমান বেছি হৈছে, মই মাৰ খবৰ এটা ল'বলৈও সময় পোৱা নাই। কচোন ক, মা গাবোৰ ঠিকে আছেনে? কিনো ক'ম আৰু, পেহীৰ অৱস্থাই নাই, গাটো বোলে ঠিক নহয়, সেইবাবে মোৰ আগত গৈ পঠাইছে তোমাক যিমান পাৰে সোনকালে গৈ পেহীক চাই আহিবলৈ। পেহীৰ বোলে তোমাৰ মুখখন চাবলৈ বৰকৈ মন গৈ আছে। তাৰ মানে মাৰ গাটো বহুত বেছি বেয়া, মই যে মানে কামত থাকোঁতে মাক খবৰ এটা কৰিবলৈ সময় নোপোৱা হৈছোঁ। ৰহ, আজিয়ে যাম মই মাৰ ওচৰলৈ, আজি মানে মই এতিয়া যামেই মাৰ ওচৰলৈ। যোৱা যোৱা বাবুদা, যিমান পাৰে সোনকালে যোৱা, পেহীয়ে তোমাক চাবলৈ বৰ ইচ্ছা কৰি আছে। মই এতিয়াই যাম। মা, তোমাৰ বাৰু কি অৱস্থা কৰি থৈছা কোৱাচোন, তোমাৰ গাটো ইমান বেছি বেয়া, তুমিতো মোলৈ যেনে তেনে হ'লে খবৰটো দিব লাগে নহয়, কিয় ইমান দিনে তুমি মোক খবৰ দিয়া নাছিলা? খবৰনো কেনেকৈ দিওঁ, মই বেমাৰৰ খবৰ আৰু তোমনো কিমান দিম? তই অকণমান সুখত থকাটো বিচাৰোঁ যে, সেইবাবে মোৰ এই বেয়া খবৰবোৰ দি থাকিবলৈ মন নাযায়। আৰু তেনেকৈ ফোন চোন কৰিবলৈও গাঁৱলৈ ওলাই যাবলৈ গাত বলেই নাই, সেইবাবে কাৰো ঘৰলৈ তেনেকৈ নাযাওঁৱেই। কিন্তু নোৱাৰিলোঁ আৰু, সেয়েহে যতীনক লগ পাই তাক খবৰটো দি পঠালোঁ। চাগে মনে মনে মোক বেয়াও পাই আছা, আজি ছমাহ দিনে মই তোমাৰ ওচৰলৈ এপাকো আহিব পৰা নাই। কিন্তু কি কৰিবা, আহিবলৈ বহুত চেষ্টা কৰোঁ, অফিচৰ কাম ইমান বেছি যে মই সময়ে মিলাব নোৱাৰোঁ জানানে, সেইবাবে অহা হোৱা নাছিল। কিন্তু এতিয়া তোমাৰ অৱস্থাটো যি দেখিছোঁ, মই তোমাক ইয়াত এৰি থৈ যাব নোৱাৰোঁ। মা, তুমি সোনকালে ওলোৱা, তোমাক বাহিৰে বাহিৰে মই ডক্টৰৰ ওচৰলৈ লৈ যামগৈ। ডক্টৰক দেখাই মেলি তোমাক মই মোৰ ঘৰলৈ লৈ যাম, ইয়াত আৰু এনেকৈ তোমাক অকলে থাকিবলৈ মই দিব নোৱাৰোঁ। কিন্তু মই চহৰলৈ একেবাৰে কেনেকৈ যাম বাৰু? এইবোৰ মই একো নাজানো মা, তুমি যদি মোক নিজৰ সন্তান বুলি ভাবা তেতিয়াহ'লে মোৰ কথাটো ৰাখিবা। ব'লা মই তোমাক ধৰি দিওঁ, সোনকালে ৰেডি হোৱাগৈ। ব'ল আৰু, উপায়তো নাই, অনিচ্ছা হ'লেও সন্তানৰ সুখৰ বাবে কিছুমান কাম কৰিবই লাগিব, ব'ল। আৰোহী, অ আৰোহী, আৰোহী, তুমি আহিলা, ইমান লেট কৰিলা যে, মই কিমান সময়ৰ পৰা তোমাৰ বাবে ৰৈ আছো জানানে, মোৰ পাৰ্টি এটা আছে, তাত যাব লাগে নহয়, ইমান লেট কৰি আহিব লাগে নেকি? পিছে তোমাৰ লগত এয়া মাক তুমি ক'ত লগ পালা? মাক মই ক'তো লগ পোৱা নাই, মাৰ গাটো ভাল নহয় মই খবৰ পালোঁ, সেয়ে মই অফিচৰ পৰা বাহিৰা বাহিৰা গাঁৱলৈ গৈছিলোঁ। মাক লগতে লৈ ডক্টৰক দেখাই ইয়ালৈকে লৈ আহিছোঁ, মা এতিয়াৰ পৰা ইয়াতেই থাকিব। কি, মা ইয়াত থাকিব? কিন্তু মায়ে
থাকিব পাৰিব জানো? নোৱাৰিলে কেনেকৈ হ'ব? অকল গাঁৱৰ ঘৰটো সাৱতি থাকিলে নহ'ব নহয়। মা তাত গা বেয়া হৈ থাকিলে মই ইয়াত শান্তিৰে কামত মন বহাব পাৰিমনে বাৰু কোৱাচোন? আৰু মই আজিকালি তেনেকৈ গাঁৱলৈ গৈ খবৰো ৰাখি থাকিব নোৱাৰোঁ, গতিকে মাক মই ইয়াতে ৰাখিলে মই মনতে শান্তি পাম। এই আপদজনী আকৌ চাপিলেহি নহয়, কেতিয়া হ'ব আৰু? যিটো বিচাৰোঁ সেইটো কেতিয়াও নহয়। মই অফিচৰ কাম কৰিবলৈ বেছিকৈ দিবলৈ দি এতিয়া বিপদহে হ'ল। এইজনী একেবাৰে গাঁৱৰ পৰা আহি ইয়াতে পালেহি, মোৰ তেতোতে ওলমিলেহি, এতিয়াহে মৰিলি আৰু সি, এতিয়াহে মৰিলি আৰু। আৰে তুমি ইমান চুটি চুটি কাপোৰ পিন্ধি ক'ত যাবলৈ ওলাইছিলা? আমাৰ গাঁৱতো বোৱাৰীবিলাকে এনেকুৱা চুটি কাপোৰ নিপিন্ধে, বোৱাৰীটো বাদেই। আমাৰ গাঁৱত গাভৰু ছোৱালীয়েও এনেকুৱা কাপোৰ নিপিন্ধে। তুমি এইবোৰ কাপোৰ কিয় পিন্ধিছা বোৱাৰী? এইখন আপোনাৰ গাঁও নহয় যে ভৰি আঙুলিলৈকে ঢাক খোৱা কাপোৰ পিন্ধি থাকিবলৈ। এইখন চহৰ হয় বুজিছে, আৰু মই চহৰৰ ছোৱালী, গতিকে চহৰত যেনেকৈ থাকে ময়ো তেনেকৈহে থাকিব পাৰিম। আপোনালোকৰ গাঁৱৰ দৰে মই ইয়াত থাকিব নোৱাৰোঁ নহয় লক্ষ্মী বোৱাৰীজনী হৈ। আৰু শুনক, আজি আপোনাক এটা কথা শুনাই থওঁ, আপুনি চহৰলৈ আহিছে গতিকে গাঁৱৰ সেইবিলাক ধুতি নীতি ইয়াত দেখুৱাবলৈ চেষ্টা নকৰিব। নিজে যদি গাঁৱলীয়া হৈ থাকিবলৈ ইচ্ছা কৰে থাকিব পাৰে, মোৰ আপত্তি নাই, কিন্তু মোক গাঁৱলীয়া লক্ষ্মী বোৱাৰী সজাবলৈ চেষ্টা নকৰিব। আৰু সি তুমি কি কথা কৈছা এইবিলাক? মায়েনো কি ভুল কথা ক'লে? ভাবিছা নেকি এইদৰে চৰ্ট চৰ্ট কাপোৰবিলাক পিন্ধালে তোমাক ভাল লাগে বুলি? অলপ মানুহ ভাল নালাগে, বোৱাৰী বুলিলে চাদৰ মেখেলাযোৰে যি শুৱাই, এইদৰে কাপোৰ পিন্ধিলে অলপ মানুহ শুৱনি নালাগে। আৰু শুনা, এতিয়া ক'তো পাৰ্টি চাৰ্টিত যাব নোৱাৰা, মা গা ভাল নহয় আৰু মাক সম্পূৰ্ণ ৰেষ্টৰ প্ৰয়োজন। মায়ে মোক এইখিনি অৱস্থা পোৱাবলৈ বহুত বেছি কষ্ট কৰিলে, তোমাকতো মই কৈছোৱেই, দেউতা আমাৰ সৰুতে ঢুকালে। সৰুৰ পৰা মায়ে মোক বহুত কষ্টত আনৰ ঘৰত কাম কৰি কৰি মোক পঢ়ুৱাই শুনোৱাই এইখিনি কৰিলে। মোক মানুহ কৰিবৰ বাবে মায়ে নিজৰ দেহাটোলৈ অলপো চিন্তা নকৰিলে, সেইবাবে এতিয়া মাৰ এই অৱস্থা হৈছে। গতিকে মই এইটো অৱস্থাত মাক সেৱা শুশ্ৰূষা কৰাটো মোৰ কৰ্তব্য, গতিকে তুমি মাক একদম ৰেষ্টত ৰাখি সেৱা শুশ্ৰূষা কৰা। মানে কি, মই এতিয়া পাৰ্টিলৈ নাযাম নেকি? ঘৰতে এনেকৈ মই আলপৈচান ধৰি থাকিম নেকি? অঁ থাকিব লাগিব, যোৱা কাপোৰ চেঞ্জ কৰাগৈ। আৰোহীৰ কথাত ধৰি নাথাকিবা, এইজনী মোৰটোত একোৱেই নাই, মাক বাপেকে সা সংস্কাৰ বোলা শিক্ষাটো নিদিলেই। বোলা ভিতৰলৈ বোলা। জানো মই ইয়ালৈ আহি বেয়াহে হ'ল যেন লাগিছে মোৰ। এইবোৰ অদকাৰী কথা চিন্তা নকৰিবা, তুমি তোমাৰ ল'ৰাৰ ঘৰলৈ আহিছা, বেলেগৰ ঘৰলৈ অহা নাই নহয়, বোলা ভিতৰলৈ বোলা। আৰোহী তুমি কালি মোৰ ঘৰত দিয়া পাৰ্টিটোলৈ কিয় নগ'লা? মই তুমি যাবা বুলিয়ে যে কিমান বাচ্চা আছিলো, কিন্তু তুমি নগ'লা। মই তোমাক কিন্তু বহুত বেয়া পাইছো দেই। বেয়া নাপাবা মেঘালী, মোৰ যাবলৈ বহুত ইচ্ছা আছিল, কিন্তু মোৰ গাটো বৰ এটা ঠিক নাছিল, সেইবাবে বাবুৱে মোক যাবলৈ নিদিলে। মই এনেই এদিন গৈ আহিম দিয়া, বেয়া পাই নাথাকিবা। অ বোৱাৰী, মোৰ টেবলেট খাবৰ সময় হ'ল, খাবলৈ কিবা এটা দিয়াচোন। খাম বন বুলিবলৈ একো এটা নকৰে, কিন্তু অকল খাওঁ খাওঁ মূৰ্তি ধৰে। ইমান বুঢ়া দেহাটো ইমান বেছি ভোক লাগেনে? আপোনাৰ সমান ময়ে নাখাওঁ পাই, কিয় ইমান খাওঁ খাওঁ কৰি থাকেনো? আৰোহী এয়া কোন, তোমাৰ শাহুমা নেকি? তোমাক দেখোন বোৱাৰী বুলি মাতিছে। মিউজে কথা কোৱা আৰু পাই, এইজনীনো মোৰ বাৰু শাহু হ'ব নেকি? দেখ এনেকুৱা যে মোৰ শাহু নহয় আৰু, এইজনী আমাৰ ঘৰত কাম কৰা মানুহ, নতুনকৈ আনিছোঁ। কিন্তু কি ক'বা, কিমান কামৰ বাহানা বনাই বুজা, কাম নকৰে, কেৱল খাওঁ খাওঁ মূৰ্তি। ক'বা আৰু বুজিছা, আজিকালি কাম কৰা মানুহবিলাক বৰ সুবিধাবাদী অ', কিয়নো ৰাখিব লাগে এনেকুৱা মানুহ? বেলেগ এগৰাকী ৰাখিলে হ'ল দেখোন। ৰাখিবলৈ মন নাই, কিন্তু নাৰাখিলেও উপায় নাই, জোৰ জবস্তকৈ সোমাইছেহি, সেইবাবে ৰাখিছোঁ আৰু। এই বুঢ়ী, আনৰ ৰুমত সোমাওঁতে যে নক কৰি সোমাব লাগে নাজান নেকি? আৰু তই দেখিছা নাই মই কথা পাতি আছোঁ, এইদৰে আহি সোমাই কথা কৈছেহি যে, অকণমান সময় ৰ'ব নোৱাৰ নেকি? এদিন টেবলেটটো খোৱা অকণমান দেৰি হ'লে মৰি নাযাওঁ দে, আৰু জীয়াই থাকিনো কি এনে একেবাৰে মহাভাৰতখন সৃষ্টি কৰিবি। যা এতিয়া, মই দিম নহয় সময়ত তোক খাবলৈ। আৰু তোক মই কিমানবাৰ কওঁ, মানুহৰ আগত মোৰ বোৱাৰী বোৱাৰী বুলি নামাতিবি, মানুহে মোক তোৰ বোৱাৰী বুলিয়েই ভাবিব। তোৰ নিচিনা এজনী মোৰ কেনেকৈ শাহু হ'ব পাৰে? যা ইয়াৰ পৰা। হ'ব দিয়া, মোৰ ভুল হ'ল, কিন্তু মোক খাবলৈ অকণমান সোনকালে দিবাহি, বৰ ভোক লাগিছে মোৰ, ৰাতিপুৱাৰ পৰা চাহ একাপেই খাইছোঁ মাত্ৰ। আৰু অকণমান সময় ৰ বেজা, অকণমান সময় ৰ'লে একো নহয়, মই কথা পাতি আছোঁ, এতিয়া মই উঠি যাব নোৱাৰোঁ, ডিষ্টাৰ্ব কৰি নাথাকিবিহি। ক'ব আৰু বুজিছা, এইজনী ঘৰলৈ আনি মোৰ যে কিমান মহাপলয় হৈছে নহয়, এইবিলাক গাঁৱলীয়া মানুহ মোৰ হজমেই নহয়, এতিয়া একেখন ঘৰতে ৰাখিবলগীয়া হৈছে, কি যে কৰিম নহয়। হয়ও কিছুমান বৰ আচৰিত মানুহ থাকে। বাৰু আৰোহী, মই এতিয়া নহ'লে গৈ থাকোঁ দিয়া। ঠিক আছে যোৱা, মই পাৰ্টিলৈ নোযোৱাৰ বাবে বেয়া পাই নাথাকিবা দেই, মই এদিন যাম নিশ্চয় তোমালোকৰ ঘৰলৈ।
যাবা, লগতে বাবুকো লৈ যাবা। অঁ হ'ব।